বিশেষকৈ এই ৰাস্তাটো বৰ জনব্যস্ত পথ, মানুহ ব্যস্ত থাকে, অহা যোৱা কৰে আৰু ৰাস্তাটো গোটেই খাল হৈ গৈছে। বিভিন্ন ধৰণৰ অফিচ আছে, এইফালে হস্পিটেল আছে, এইফালে চাহ বাগান যায় আৰু শিক্ষা বিভাগৰ অফিচ আছে আমাৰ, তাৰোপৰি খণ্ড বন বিষয়া কাৰ্যালয় আছে। গতিকে বিভিন্ন গাড়ী চলাচল কৰে, ডাঙৰ ট্ৰাকো চলাচল কৰে। গতিকে সোনকালে এই ৰাস্তাটো যদি বনাই নিদিয়ে আমাৰ বহুত কষ্ট হ'ব। বিশেষকৈ ধূলি বালিৰ পৰা আৰু বিশেষকৈ গোটেই পানী জমা হৈ যায়, এই কাপোৰ কানি নষ্ট হৈ যায়, মহিলাসকলে হওক শিশুসকলে হওক গাড়ীয়ে পানী মাৰি দিয়ে। গতিকে সোনকালে এই ৰাস্তাটো বনাই দিলে জনসাধাৰণ উপকৃত হ'ব আৰু আমি অনুৰোধ জনাইছোঁ বিভাগীয় কৰ্তৃপক্ষক যাতে সোনকালে ৰাস্তাটো বনাই দিয়ে।